নকবা নকবামু গন্ধবুলি, নকবা নকবা বিকলাঙ্গ তুমি। তো ভালকে মই ভালকে নেদেখো বাৰু, মই এটা চকুৰে সম্পূৰ্ণ নেদেখো, এটা 5% দেখা হয়। আপুনি সম্পূৰ্ণ নেদেখে? ভিডিঅ' বনাইলো। নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি মানে মই বৰ্তমান উপস্থিত আছোঁ এজন বিশেষভাৱে সক্ষম ব্যক্তি ঘৰত, গংগাধৰ হীৰাৰ। আমাৰ ইয়াত মানে চবেই চিনি পায়, বহুতেই চিনি পায় গংগাধৰ হীৰা বুলি ক'লে। তেওঁ মানে ভাল ভাল গান গায়, আৰু তেওঁ মানে কি হয় ফুটপাথত, মানে তেওঁ ফুটপাথ ছিংগাৰ বুলি ক'লেও বেয়া নহয়, ফুটপাথে চুটপাথে এনেকৈ মানে গান চান গাই নিজৰ পেটটো যেনে তেনে মানে দুবেলা দুমুঠি খাবলৈ সক্ষম হৈছে আৰু, এনেধৰণে মানে কষ্ট কৰি কৰি। গতিকে তেওঁৰ লগত মাইকী মানুহগৰাকীও যায়, তাৰপৰা য'তে হ'লেও মাইকী মানুহগৰাকীৰ লগত যায়, ট্ৰেইনৰ ট্ৰেইনে চেইনেও এনেকৈ যায়, গান চান গাই এনেকৈ দুপইচা ঘটি মানে ঘৰখন চলাই আছে আৰু। আপোনালোকক মই সবিশেষ গোটেইখিনি জনাম। এতিয়া মই তেওঁলোকৰ ঘৰতে উপস্থিত আছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, আপোনালোকে খালি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু এইখনেই হৈছে ঘৰখন, আপোনালোকক লৈ গৈছোঁ। সেইটো ঘৰ হৈছে আপোনাৰ চৰকাৰৰ পিনৰ পৰা দিয়া ঘৰ, সেইটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ। তাৰপৰা এইজনেই হৈছে আমাৰ মৰমৰ, সকলোৱে আমাৰ মানে ইয়াৰ সকলোৱে চিনি পায় আৰু, গংগাধৰ বুলি ক'লে সকলোৱে চিনি পায়। গংগাধৰ দা নমস্কাৰ দাদা, মানে আজিও মানে আপুনি গৈছিলে ন, এয়া মানে দেখিছে আপোনালোকে মানে এতিয়া আহি পাইছেহি ঘৰ কি বুলি কয়, ওলাই গৈছিলে। তেওঁলোকৰ যিটো ডেইলি মানে তেওঁলোকৰ কৰ্ম কাৰ্যসূচী থাকে, ধৰক ৰাতিপুৱা যায় ট্ৰেইনত গৈ মেলি আকৌ আহে 10টা 11টা বজাত পায়হি, তাৰপিছত আকৌ ওলাই যোৱা হয়নে? আকৌ ওলাই যোৱা হয়, এতিয়া নাযাওঁ, আহিলো ন। গতিকে এনেকৈ 100 টকাততো বা ইমান কম পইচাত আপোনালোকে চলিবৰ বাবেতো বহুত দিগদাৰ হয় ন ঘৰখন। আৰু আপোনাৰ ল'ৰাজন চাৰে তিনি বছৰ, ভাইটিটোক ল'ৰাটোক দেখুৱাম বাৰু আপোনালোকক। তাৰপিছত আপোনালোকে যে এনেকৈ যায় ট্ৰেইনত, অকল ট্ৰেইনতে নে আৰু বেলেগতো আপোনালোকে মানে, মইতো দেখিছোঁ বাৰু ফুটপাথে চুটপাথে আপোনালোকে গান চান গায়, আজিকালি নাই কোৱা নেকি? আজিকালিতো নাই গাব, মই ট্ৰেইনতো যাওঁ, বজাৰলৈও যাওঁ, তাৰপিছতে আমাৰ আমুকি তেল ডিপোত তাতো গাইছোঁ, গৈছোঁ। কেনেকুৱা ধৰণৰ এনেই মানুহবিলাকৰ সহায় পায়, এনেই ভাল মানে কয়নে, কিছুমানে এনেই গালি ধমক দিয়ে নেকি আপোনালোকক? কিছুমানেতো কয়েই, এইটো দেখে এনেইহে মানে ইয়াত ভেকচন কৰি গান গাবলৈ আহিছে, তেনেকৈ বুলি কৈ দিয়া আৰু, বেয়া লাগে আৰু। আৰু এটা কথা, কিন্তু এই গংগাধৰ দাই কিন্তু চকুৱে অকণো নেদেখে দেই, এইটো মই সুধিছিলোঁ, মানে অকণো মোলৈ এনেই জলক জপককৈ দেখেনি সুধিছিলোঁ, নাই বোলে অকণো নেদেখোঁ বোলে। তেওঁ সম্পূৰ্ণই মানে নেদেখে, অন্ধ বুলি ক'লেও বেয়া নহয়, এতিয়া তেওঁ নেদেখে। কিন্তু মানুহবিলাকে বহুতে মানে কি হয় তেওঁক এনেকৈ কোৱা শুনো আৰু, ককধনা মানে ধৰক কিছুমানে দেখে, দেখি শুনি নাটক কৰিছে, এনেকুৱা ধৰণৰ কথা কয় হয়নে? হয় হয় তেনেকুৱা মানে প্ৰায় শুনা হয়নে কি? প্ৰায় মানে একদম মুখত কৈ দিয়া। এইটো হৈছে আমাৰ গংগাধৰ দাৰ ল'ৰাটো। কিহত পঢ়ি আছা তুমি? তাৰপিছতে এয়া হৈছে কি বুলি কয় গংগাধৰ দাৰ মানুহগৰাকী। এই আপুনি গৈছিলে লগত আজি? 7টা বজাত যায় ওলাই, ৰাতিপুৱা আমাৰ আপোনাৰ 7টা বজাতে যোৱা হয়, আৰু ল'ৰাটোকো স্কুল খোলা থাকিলে তাকো লগত লৈ যোৱা হয়, তাতো লগত লৈ যোৱা হয়। আকৌ তাহাঁতৰতো আজিকালি স্কুল সোনকালে। এটা কথা, এতিয়া গংগাধৰ দাইটো চকুৱে নেদেখে কাৰণে আপুনি লগত যাবলগীয়া হয় ন, আৰু মানে এতিয়া ধৰি লওক আপোনালোকে এনেকৈ গৈ ধৰি লওক কেতিয়াবা ধৰি লওক আপোনালোকক চলিবলৈ মানে দিনটোত মানে হাজিৰাটো চাগে কেতিয়াবা নোলায়ে চাগে ন? নাই নাই নোলায়, কেতিয়াবা ওলায়, কিন্তু মানুহবিলাকে ভাবে যে বহুত পইচা ঘটিছে, এনেকুৱা ধৰণৰ ভাবে মানুহে, হয় নাই বাৰু? এনেকুৱা ধৰণৰ কথা শুনিছে নেকি? শুনিছোঁ, মানুহে ভাবে যে গান গাই ঢেৰ পইচা, ইয়াৰ পইচা, মানুহৰ মুখত সেইটো শুনিয়ে থাকোঁ, ইয়াৰ পইচা খাওঁতা নিয়াৰ টকা কোনে খাই বোলে, সেইটো বেয়া লাগে। আচলতে তেওঁ কষ্ট কৰিছে, এতিয়াতো তেওঁ যিহেতু চকুৱে নেদেখে অন্ধ, গতিকে এজন অন্ধ মানুহে জীৱনটো জীয়াই নিয়াৰ ক্ষেত্ৰত আগবঢ়োৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কষ্ট হয় সেইবিলাক যিকেইজন তেনেকুৱা মানুহ তেওঁলোকেহে গম পাব। কিন্তু কিছুমান মানুহে মানে বহুত মানে এনেই ককথনা, কিছুমানে মানে এনেই নাটক কৰিছে, আমুক কৰিছে, তেওঁলোকৰ পইচা ঢেৰ আছে, এনেকৈ পইচা দিনটোত যদি 2000-3000 ঘটিছে তেতিয়াহ'লে কিমান পইচা, এনেকুৱা ধৰণৰ বহুত কথা মানে মানুহে শুনিবলৈ পোৱা হয় নে বাৰু? কিন্তু এতিয়া আপুনি লগত নগ'লে, এতিয়া আপুনি যদি সাউতি নহ'ল তেওঁতো এইবিলাক কৰিব নোৱাৰিলে? নাই নাই, তেওঁ কাৰণ তেওঁ অকলে অহা যোৱা কৰিব নোৱাৰে, এই টাউনত কেতিয়াবা গ'লেও ধৰক বেটেৰী এখন লৈ গ'লে মানুহজনে তাত ৰখাই দিলে, তেনেকে অহা যোৱা কৰে, কিন্তু দূৰলৈ তেওঁ যাব পৰা অৱস্থা তেওঁ হোৱা নাই এতিয়ালৈকে। আৰু এতিয়া এনেকে আপোনালোকে যায়, আকৌ আপোনালোকে গধূলি সময়তো ওলাই যায় নেকি?
গধূলি সময়ত তেনেকৈ এতিয়া যোৱা হোৱা নাই বাৰু। আগত ল'ৰাটোক লৈ যেতিয়া ল'ৰাটো সৰু আছিল তেতিয়া গৈছিলোঁ, কিন্তু এতিয়া বৰ্তমান যোৱা নাই, কাৰণ ই ডাঙৰ হ'ল আৰু ইয়াক লৈ চম্ভালিবলৈ দিগদাৰ। কাৰণ ময়োতো ভালকৈ নেদেখোঁ বাৰু, মই এটা চকুৰে সম্পূৰ্ণ নেদেখোঁ, এটাত 5% দেখা হয়। আপুনি সম্পূৰ্ণ নেদেখে? তাৰপিছত আৰু আপোনালোকক এনেকৈ ধৰি লওক যায় মিলে সদায় যায়, কিন্তু মানে মানুহ কিছুমানে এনেই আজিলৈকে মানে আপোনালোকে নিজেই শুনিছেনে যে এই মানে বেয়া কথা কোৱা বা কিবা ধৰণৰ কিছুমান কৈছে নেকি? শুনিছোঁ, তেনেকুৱা বহুত পাৰ কৰি আহিছোঁ ন। আৰু মাতৃও আছে, আমাৰ গংগাধৰা মাতৃও আছে, মাতৃও অকণমান ভৰিকেইটা অকণমান হেৰি ন, ভৰিৰ মাৰ প্ৰব্লেম আছে বাৰু, মায়ে ভালকে খোজকাঢ়িব নোৱাৰে। আগৰ পৰা মানে এইটো বেছিদিন হোৱা নাই, ধৰক এইবোৰ বেমাৰ কিবা আছে নাজানো তেনেকে। মাতৃগৰাকীও মানে ভৰিয়ে মানে অকণমান মানে দুবিয়ে দুবিয়ে মানে লেঙুৱাই লেঙুৱাই খোজকঢ়া নিচিনা কৰে, তেওঁ ভাত পানী বনাই আছে বাৰু, কাৰণ যিহেতু ল'ৰা এতিয়া আহিছে হেৰিৰ পৰা কামৰ পৰা, কাম মানে কি তেওঁলোকৰ এটা কাম বুলিয়ে ক'ব লাগিব, ডেইলি যিটো কাম নকৰিলে তেওঁলোকৰ পেট নোহোৱে মানে, গতিকে এনেকুৱা ধৰণৰ বহুত কষ্ট কৰি আছে। আৰু এতিয়া মানে মই এনেডোখৰ গংগাধৰাৰ পৰা মানে ধুনীয়াকৈ গান এটা শুনিম, আপোনালোকৰ মাজলৈও আগবঢ়াই দিম গান গাব, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। নকবা নকবা মোক গন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি, নকবা নকবা মোক গন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি, হও বুলি মই হোৱা নাই কোনো জনমৰ কিবা ভুলৰ বাবে, শাস্তি বিহিলে বিধাতাই, আই ঐ শাস্তি বিহিলে বিধাতাই, নকবা নকবা মোক গন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি, আই কোনে দেখো উপায় কোনে দেখো, নেদেখো পজাথাই, জুন বেরি তরা চাই পরাণ জোড়াবলৈ, হেপাহ বুড়ু জানো নাই, আই কোনে দেখো উপায় কোনে দেখো, নেদেখো পজাথাই, জুন বেরি তরা চাই পরাণ জোড়াবলৈ, হেপাহ বুড়ু জানো নাই, আই ঐ শাস্তি বিহিলে বিধাতাই, নকবা নকবা মোক গন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি, মোৰ চকু জুৰি দৃষ্টিহীন হ'ল তাতেনো কিহৰে দাই, আজি সমাজৰ বুজা বুলি ভাবি বহুতে নিদিয়ে থাই, মোৰ চকু জুৰি দৃষ্টিহীন হ'ল তাতেনো কিহৰে দাই, আজি সমাজৰ বুজা বুলি ভাবি বহুতে নিদিয়ে থাই, সংকীৰ্তময় হোৱা নাই, সংকীৰ্তময় হোৱা নাই, পবিত্ৰ জ্ঞান বোধে ধাৰ বিলাসী, দেশকুল নিমু জ্বলাই, আই ঐ শাস্তি বিহিলে বিধাতাই, নকবা নকবা মোক গন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি, হও বুলি মই হোৱা নাই কোনো জনমৰ কিবা ভুলৰ বাবে, শাস্তি বিহিলে বিধাতাই, আই ঐ শাস্তি বিহিলে বিধাতাই, শাস্তি বিহিলে বিধাতাই, বলরে হরিণী বলতে লুকাইয়া। এইখিনিতে বন্ধুসকল এটা কথা হ'ল, এই গানটো মানে মই দিছিলোঁ, প্ৰথমতে আপলোড কৰিলোঁ, ভিডিঅ'টো আকৌ কাটিবলগীয়া হ'ল, মানে গানটোত মানে কপিৰাইট আহিলে, এই যিটো গান তেওঁ গাইছিলে, এই গানটোত মানে মিউজিকটো যে ইউজ কৰা হৈছিলে, তেওঁ যে যিটো মিউজিক, সেই মিউজিকত মানে কি ক'ম আৰু,
সেইবোৰতো কপিয়াইত আহে, মানে উপায় নাই, গান এটা ভালকৈ দিওঁ বুলিলেও দিব নোৱাৰি ইউটিউবত, গতিকে নিদিলোঁ আৰু, কাটি দিলোঁ। গতিকে আপোনালোকে দেখিলে মানে মই দেখুওৱা উদ্দেশ্য এটাই যে এনেকুৱা ধৰণৰ বহুত মানুহ আছে য'ত মানে পদপথত গান গায় বা আপোনাৰ ট্ৰেইনত যায়, ট্ৰেইনত গৈ তেওঁলোকে গান গায় নিজৰ জীৱন সংগ্ৰামত এনেদৰে যুঁজ দি আছে, দুবেলা দুমুঠি খাবৰ বাবে বহুত কষ্ট কৰি আছে। গতিকে বহুত মানুহে এওঁলোকক মানে নেগলেক্ট কৰে, বহুত মানুহে ইটিকিং কৰে যে এওঁলোকে বহুত পইচা ঘটিছে, বহুত কিবা কিবি কৰিছে, গতিকে এবাৰ আহক চৌকি তেওঁলোকে কি ধৰণে জীয়াই আছে। গতিকে মানে দেখাত ঢেৰ দেখে কিবা এটা কৰা দেখিলে মানুহে ভাবে বহুত টকা ঘটিছে, কিবা কৰিছে, এইবিলাক এনেকুৱা ধৰণৰ মানুহ ঢেৰ আছে। গতিকে যিমান পাৰে আপোনালোকে এনেকুৱা ধৰণৰ মানুহক সহায় কৰক। আৰু এইজনৰ মানে বিশেষকৈ গুগল পে' হেৰি বা এনেকুৱা ধৰণৰ নাই, তেওঁ একাউণ্ট নম্বৰ আছে, মই একাউণ্ট নম্বৰ ডিচক্ৰিপশ্যনত দিয়া থাকিব। আপোনালোকে যদি ভাবে কিবা এটা সহায় কৰোঁ বুলি, গতিকে আপোনালোকে সহায় কৰিব পাৰে, কিবা এটা দি হ'লেও বেংকলৈ গ'লে মানে অন্ততঃ একাউণ্ট নম্বৰটো তেওঁৰ একাউণ্টত কিবা এটা ভৰাই দিব আপোনালোকে, অন্ততঃ আপোনালোকে কি ক'ম, অলপ আশীৰ্বাদ পাব ভগৱানৰ চকুত আৰু। গতিকে আৰু কিবা ক'ব নিদিওঁ আশামান মোৰ ৰাইজক, মোৰ অডিয়েঞ্চক, মোৰ ফালৰ পৰাও অসমবাসী ৰাইজলৈ বহুত বহুত ধন্যবাদ থাকিল। দুটি গীত গালোঁ, গীত গাওঁতে কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে নিজৰ বুলি ক্ষমা কৰিব। সেয়াই আৰু আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিলোঁ। তাৰপিছতে কেনেকুৱা পালে জনাব আপোনালোকে, তেওঁ যিখিনি মানে ধুনীয়া গান গায়, তেওঁ বহুত ধুনীয়া মানে, খালি ভলিউমটো মানে চাউণ্ডটো অকণ মোবাইলত হয়তো অকণ হেৰি আহিব পাৰে, কিন্তু বিভাগে বহুত ধুনীয়া হয়, আপুনি যদি ওচৰত আহি শুনে নহয় বহুত ভাল লাগে। গতিকে এয়াই আছিলে আজিলৈ ভিডিঅ'টো, ইমানতে সমাপ্ত কৰি দিওঁ, বাই বাই।